মই কিন্তু কৈ দিছো দেই কাবেৰে, আজি যদি কিবা কাৰণত নাহা তেতিয়াহ'লে এক মিনিটো সময় নষ্ট নকৰাকৈ দিৱসৰ কাৰণে ৰেডি হৈ যোৱা। তোমাক লৈ সি অকণো সুখী নহয়, গতিকে তাত গৈ আৰু অশান্তি নবঢ়াবা। আৰু মনত ৰাখিবা, শৰ্মিলা বহুত জেদি ছোৱালী, তাই আকৌ আমাৰ কোম্পানীটো এৰিয়ে যাব নিবিচাৰে। কোম্পানীটো নে কোম্পানীৰ মানুহবোৰক? অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।